বৰপেটাত ফণীভূষণ চৌধুৰীক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্ব নিদিব। বঙাইগাঁৱত প্ৰতিবাদেৰে নেতৃত্বলৈ সকিয়নি মহিলাসহ অগপকৰ্মীৰ। বিধায়ক ফণীভূষণ চৌধুৰীৰ বাসগৃহ ঘেৰাও, সংবাদমেল যোগে আহ্বান। এইবাৰ লোকসভা নিৰ্বাচনৰ বাবে বৰপেটা আসনখন অগপক বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে এৰি দিবলৈ লোৱাৰ সময়তে প্ৰাৰ্থীৰূপে চৰ্চিত হৈছে ফণীভূষণ চৌধুৰীৰ নাম। কিন্তু আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী হোৱাটো বিচৰা নাই বঙাইগাঁৱৰ অগপকৰ্মীয়ে। বৰপেটাৰ প্ৰাৰ্থীৰূপে বিধায়কজনৰ নাম চৰ্চালৈ অহাৰ পিছতে বঙাইগাঁৱত প্ৰতিবাদমুখৰ হৈ পৰিছে অগপৰ নেতা কৰ্মী। বিধায়ক ফণীভূষণ চৌধুৰীৰ বাসগৃহৰ সন্মুখত শনিবাৰে দেখা গ'ল তাৰ এই দৃশ্য। চৌধুৰীৰ বাসগৃহৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি অগপৰ কেন্দ্ৰীয় নেতৃত্বলৈ আহ্বান মহিলাসহ এইসকল দলীয় কৰ্মীৰ। আমি বঙাইগাঁৱত ফণীভূষণ চৌধুৰীক লাগে আৰু থাকিব, এইটো আমাৰ দাবী, কোনো কাৰণে নোৱাৰে। আমাৰ দলে, আমাৰ দলৰ কামাৰ হাইকা মানে যদি তেওঁক প্ৰেচাৰিজ কৰে তথাপিও আমি নিদিম। বঙাইগাঁৱৰ বুলি নহয়, গোটেই অসমৰে তেখেতে এজন অসম গণ পৰিষদৰ লিডাৰ, আৰু সেই হিচাপে তেওঁ প্ৰতিষ্ঠিত হৈছে। ফণীভূষণ চৌধুৰী ডাঙৰীয়া, তেওঁ নেতা, অকল নেতা নহয়, আমাৰ পিতাও হয়। বঙাইগাঁও 40 বছৰৰ মেলে হৈ আছে তেওঁ। আমি অনুৰোধ কৰিবলৈ আহিছোঁ তেখেতক যে তেখেতে যাতে আমাৰ ইয়াতে MLA হৈয়ে থাকে, আমাৰ লগত থাকে। আমি MP হৈ যাবলৈ তেওঁক মানা কৰিবলৈ আহিছোঁ, এইখিনি অনুৰোধ। প্ৰতিবাদকাৰীৰ এটাই সকিয়নি, কোনোপধ্যে মানি লোৱা নহ'ব বৰপেটাৰ পৰা ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব, কিয়নো বঙাইগাঁৱৰ পৰা আঠবাৰৰ বিধায়কজনক আঁতৰাই নিলে ক্ষতিগ্ৰস্ত হ'ব অগপৰ ভেটি। আমাৰ অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে তেখেতক বিধায়ক হিচাপেই বিচাৰে, আৰু বিধায়কৰ পিছত তেখেত মন্ত্ৰী হওক, তেখেতক মন্ত্ৰিত্ব দিয়ক। ছাৰক এৰি যোৱাৰ কথা শুনি আমি দিল্লী যাওঁতে সুখী হ'ব লাগে, কিন্তু ছাৰক আমি এৰিবই নোখোজোঁ। ছাৰক এৰিব নহয়, সি আমাৰ মানে গাৰ্জেন, দেউতাৰ নিচিনা আমাৰ। আনকি এইসকল প্ৰতিবাদী মহিলা কৰ্মীৰ দাবীত সঁহাৰি জনাইছে বিধায়ক চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীয়েও। প্ৰথমে মই ৰাইজক শ্ৰদ্ধা সেৱা জনাইছোঁ, বঙাইগাঁও সমষ্টিৰ ৰাইজক। মই ৰাইজে যি বিচাৰে তাকেই বিচাৰোঁ, তেখেতে বঙাইগাঁৱৰ কাম কৰি যাওক। ইপিনে সংবাদমেলৰ জৰিয়তে অগপৰ বঙাইগাঁও সমষ্টি সমিতিয়েও চৌধুৰীক বৰপেটাৰ আসনখনৰ বাবে প্ৰাৰ্থিত্ব নিদিবলৈ আহ্বান জনাইছে কেন্দ্ৰীয় নেতৃত্বক। নেতৃত্বৰ ভাষ্য, 1985ৰ পিছত ৰাজ্যৰ বহু সমষ্টিত অগপৰ উত্থান পতন ঘটি আহিছে। বিপৰীতে বঙাইগাঁৱৰ পৰা বিধানসভালৈ একেৰাহে 8 বাৰ নিৰ্বাচিত হৈছে চৌধুৰী। তেনে এজন নেতাক লোকসভালৈ নিৰ্বাচিত কৰিলে বঙাইগাঁৱত শক্তিহীন হ'ব দলটো। বঙাইগাঁও সমষ্টিৰ হতা ৰাইজৰ চেণ্টিমেণ্ট বা ৰাইজৰ চেণ্টিমেণ্টটো আমিও বুজি পাওঁ। ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বঙাইগাঁৱৰ হতাৰ ৰাইজে বিধায়ক হিচাপে থাকিবৰ কাৰণে অনুৰোধ জনাই আছে, বা একেদৰে আমিও তেওঁক বিধায়ক হিচাপে বিচাৰোঁ। মানে লোকসভা বা অন্যান্য ইলেকশ্যন প্ৰতিযোগিতা কৰাটো আমি নিবিচাৰোঁ। বিধায়ক ফণীভূষণ চৌধুৰীও ইচ্ছুক নহয় লোকসভা প্ৰাৰ্থী হ'বলৈ। এনে পৰিস্থিতিত বিকল্পৰূপে চৰ্চালৈ আহিছে শুকুৰবাৰে আনুষ্ঠানিকভাৱে বিদায় লোৱা অসম বিধানসভাৰ প্ৰধান সচিব হেমেন দাসৰ নাম। অগপত যোগদান কৰিলে মূৰকত বৰপেটা আসনখনৰ বাবে অগপৰ প্ৰাৰ্থী হ'ব পাৰে হেমেন দাস। ইতিমধ্যে দলটোত যোগদানৰ ইংগিতো দিছে হেমেন দাসে। অৱশ্যে বৰপেটা আসনখনৰ বাবে কোন হ'ব অগপৰ প্ৰাৰ্থী সেয়া নিৰ্ভৰ কৰিব কেন্দ্ৰীয় সমিতিয়ে লোৱা চূড়ান্ত সিদ্ধান্ততহে। ভিডিঅ' জাৰ্ণেলিষ্ট ৰঞ্জিতৰ সৈতে বঙাইগাঁৱৰ পৰা ধীৰাজ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, DY 365।